নামত আকৌ জনতাক মাধমার। করর বুজাত কুঙা হৈছে অসমীয়া। আপুনি আৰু কিমান সহিব করর বুজা? করর বুজা লৈ লৈ ভাৰাক্ৰান্ত হবলগীয়া হৈছে আজি অসমীয়া। সরকারৰ সিদ্ধান্তত ক্ষোভত ফাটিছে রাইজ, দল, সংগঠন। গৰিহণা দিছো আৰু অতি শীঘ্ৰে বিজেপি চৰকাৰক এইখন উঠাই ল'বলৈ আমি দাবী জনাইছোঁ। এইখিনি বিজেপি আচলতে নিজে নিজৰ বিদায়ৰ ক্ষণত এইবিলাক কৰিছে বুলি অনুভৱ কৰিছোঁ। কৰ সকলো ক্ষেত্ৰতে তেওঁলোকে বৃদ্ধি কৰাৰ ফলত জনসাধাৰণে মাধৰ মাৰ খাব লগা হৈছে। ঋণৰ বোজাত পোত খোৱা চৰকাৰে ঘাটি পুৰাবলৈ ৰাজ্যবাসীৰ ওপৰত জাপিব খুজিছে পৰ্বত সম বোজা। সাধাৰণ সভা এখন পাতিবলৈও প্ৰশাসনক দিব লাগিব কৰ। হাজাৰ কোটি টকীয়া ঋণৰ বোজাত পোত গৈ থকা চৰকাৰখনে এতিয়া জোৰা তাপুলি মাৰিবৰ বাবে বাছি লৈছে সাধাৰণ নাগৰিকক, আৰু কৰৰ বোজাৰে এটাৰ পিছত আনটো ৰামটাঙোন শুধাই গৈছে সৰ্বসাধাৰণ ৰাইজক। এতিয়াৰে পৰা বিহু পাতিলেও আপুনি ভৰিব লাগিব কৰ। বিহু পাতিবলৈ অনুমতিৰ নামত 300 টকাৰ মাচুল আপুনি আদায় দিব লাগিব। সাংস্কৃতিক অনুষ্ঠান, সমদল, অধিৱেশনৰ অনুমতিৰ বাবে 300 টকাৰ মাচুল। ৰাজনৈতিক সমদল, সভা, কাৰ্যসূচী, অধিৱেশনৰ অনুমতিৰ বাবে 2000 টকা। খেল ধেমালি অনুষ্ঠানৰ বাবে 2000 টকা। বাতৰ নাট, সজাগতা ৰেলী, বাইক ৰেলীৰ অনুমতিৰ বাবে 500 টকা। যিকোনো মেলাৰ অনুমতিৰ বাবে 500 টকাৰ মাচুল। পেট্রোল পাম্প, গ্যাস এজেন্সির অনুমতির বাবে 10,000 টকার কর। ব্যবসায়িক প্রতিষ্ঠান নির্মাণের অনুমতির মাচুল হব 25,000 টকা। গুয়াহাটীত ব্যবসায়িক প্রতিষ্ঠান নির্মাণের অনুমতির মাচুল 50,000 টকা। ব্যক্তিগত খণ্ডত নিয়োগ ভেরিফিকেশনের বাবে 300 টকা। ভাড়াঘর PG ভেরিফিকেশনের বাবে 300 টকা। ঘরের বন করা লোকর ভেরিফিকেশনের বাবে 300 টকা। থিয়েটার প্রদর্শনীর অনুমতির বাবে 5,000 টকার মাচুল। ভ্রাম্যমান থিয়েটারৰ অনুমতিৰ বাবে আৰোপ কৰা নাই মাচুল। ইফালে নববৰ্ষৰ অনুমতিৰ বাবে 5,000 টকাৰ মাচুল। কোনো ঠাইত ড্ৰোন উৰুৱাৰ অনুমতিৰ বাবে দিব লাগিব 3,000 টকা। সকলো ধৰণৰ খেলৰ অনুমতিৰ নামত 2,000 টকা। বাইক ৰেলী, কাৰ ৰেলীৰ অনুমতিৰ বাবে 2,000 টকাৰ মাচুল। আতচবাজী, অস্থায়ী বিপণীৰ বাবে 2,000 টকাৰ মাচুল। আৰু সাময়িক সুৰাৰ বাৰৰ অনুমতিৰ বাবে 5,000 টকাৰ মাচুল ধাৰ্য কৰি চৰকাৰে জাৰি কৰিছে এই বিশেষ নিৰ্দেশনাখন। আৰু এনে বিভিন্ন ক্ষেত্ৰৰ কৰসমূহ সংগ্ৰহ কৰাৰ দায়িত্ব চৰকাৰে অৰ্পণ কৰিছে অসম আৰক্ষীৰ হাতত। অসম আৰক্ষীৰ সেৱা পৰ্টেলৰ জৰিয়তে এই মাচুল, এই কৰ আপুনি দিব লাগিব আদায়। চৰকাৰৰ এনে সিদ্ধান্তক সহজভাৱে ল'ব পৰা নাই ৰাজ্যবাসীয়ে। আমি ধিক্কার দিছো, আমি আর তীব্র প্রতিবাদ জানাইছো। অতি শীঘ্রে সরকারে এই নিয়ম বাতিল করক, অন্যথা আমি কিন্তু রাইজক রাজপথলে উলিয়াই আনবলে বাধ্য করিম। আর রাইজক রাজপথলে উলিয়াই আনিবর কারণে এটা 300 টকা দিয়ে অনুমতি লব লাগবে, এটা কেনে ধরনের কথা? এখন সরকারে অহার দিনের পরাই কেবল সাধারণ জনতার উপর মাধমার হুসাই আহিছে, কেবল কর কর কর। বিহু আমার বাপতি হাহুন, ইয়াৰ আবেগৰ বহিঃপ্ৰকাশ ঘটাবলৈও এতিয়া চৰকাৰৰ পৰা ল'ব লাগিব অনুমতি, ভৰিব লাগিব ধন। বিশেষকৈ অসমৰ জাতীয় উৎসৱ বিহুৰ ক্ষেত্ৰত এক নম্বৰতে নামটো তালিকাত দেখিলোঁ যে বিহু পাতিলেও কিবা 300 টকা 500 টকাই, আৰু এইটো এটা অদ্ভুত এটা কাণ্ড বুলি মই ভাবিছোঁ চৰকাৰৰ। পঞ্চায়ত কৰ, ইন্ধন কৰ, টোল কৰ, মূল্যবৃদ্ধি আদি ইটোৰ পিছত সিটো বোজাৰে ইতিমধ্যে কুঙা হৈ পৰিছে মধ্যবিত্ত। কেৱল একাংশ হিতাধিকাৰী সৃষ্টি কৰি চমক দেখুওৱাৰ বাদে আন সকলো লোক এতিয়া মূল্যবৃদ্ধিৰ জুইত নিগমে মৰিছে। কিন্তু চৰকাৰৰ যেন ভ্ৰুক্ষেপ নাই। ইফালে সমুখত আহি আছে 31 ডিসেম্বর।
একত্রিশ ডিসেম্বর নতুনক আদরণি জানাবলে একত্রিশ ডিসেম্বরত সকলে যদি পার্টি করিম বলে ভাবি আছে তেতিয়াহলে আপনি আগতীয়াক আরক্ষীর পৰা অনুমতি লব লাগিব আর তার বিনিময়ত আপনি আদায় করব লাগিব মাসুল। অসমত অসমীয়া মানুহে বিহু আয়োজন করিবৰ কাৰণে চৰকাৰক আজি তাৰিখত কৰ দিব লাগিব নেকি? অসমত অসমীয়া মানুহে খেল ধেমালি পাতিবৰ কাৰণে চৰকাৰক কৰ দিব লাগিব নেকি? অসমত অসমীয়া মানুহে অসমীয়া শিল্পীৰ দ্বাৰা অভিনীত ভ্ৰাম্যমান থিয়েটাৰ আয়োজন কৰিবৰ কাৰণে বা ভ্ৰাম্যমান থিয়েটাৰ চাবৰ কাৰণে কৰ দিব লাগিব নেকি? ই আপোনাৰ জাতিদ্ৰোহী চৰিত্ৰকে প্ৰতিপন্ন কৰা নাইনে? যি সময়ত চৰকাৰে উন্নয়নৰ নামত হিতাধিকাৰীৰ সৃষ্টিৰ ওপৰত গুৰুত্ব আৰোপ কৰি গৈছে, যি সময়ত অভিলাষী কিছু আঁচনি চৰকাৰৰ কাৰ্যকৰী কৰা হৈছে, অমৃত বৃক্ষ ৰোপণ কাৰ্যসূচী, সমান্তৰালকৈ অমৃত কলহ কাৰ্যসূচী, চৰকাৰী সভা সমিতিৰ নামত অস্থায়ী পেণ্ডেলৰ নামত কোটি কোটি টকা শৰাত কৰা হৈছে, আৰু তেনে সময়তেই কৰৰ বোজা জাপি চৰকাৰৰ ৰাজকোষ টনকিয়াল কৰাৰ এই পৰিকল্পনাক লৈ স্বাভাৱিকতে ক্ষোভ আৰু অসন্তুষ্টিৰ জোৱাৰ এতিয়া ৰাজ্যৰ সৰ্বত্ৰে। নিউজ 18 অসম নৰ্থ ইষ্ট।